লাষ্ট ফাইনেলি মানে মোৰ ভেকচিনটো দিব পৰা হৈ গ'লোঁ, মানে ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ ভেকচিনটো আৰু আজি ফাইনেলি মই ভেকচিনটো দিব যাম। তো আপোনালোক মই তাত গৈ মানে ভিডিঅ' কৰি থাকিব বেয়া লাগে, তো যিমান পাৰোঁ মই দেখুৱাম। আৰু ভেকচিনটো আপোনালোকে কেইটামান বজাত ৰেজিষ্ট্ৰেশ্যন কৰিব সকলোবোৰ কথা মই ডিটেইলছত ক'ম আজি এই ভিডিঅ'টোত। আৰু মই আজি ভেকচিন ল'বলৈ প্ৰথম ড'জটো ল'বলৈ গৈ আছোঁ, ল'বলক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আমি দেরি নকৰো আৰু ভগৱানৰ নাম লৈ যাত্ৰা আৰম্ভ কৰোঁ। আৰু মোৰ বেছি দূৰত নহয়, মই অভয়পুৰী পুৰণা হস্পিটেলত তাত ভেকচিন দিব যাম। তো 2 কিলোমিটাৰমান আৰু ফাইনেলি মই আহি পালোঁ অভয়পুৰী পুৰণা হস্পিটেল। আৰু ইয়াতে আহি দেখিলোঁ মোৰ গৰম একদম, ইমান ডাঙৰ লাইন আৰু ইমান ৰ'দ। তো চাওঁ আৰু কিমান টাইম ৰখিব লাগে। তো প্ৰথমতে আমি ইয়াতে মানে কৰোণা টেষ্টৰ কাৰণে নামবোৰ দিব লাগিব। ইয়াতে হোৱাৰ পিছত আৰু লাইন ধৰিব লাগিব টেষ্টৰ কাৰণে। টেষ্টত তাতে নাম মাতিব, তাত এতিয়া ফাইনেলি কৰোণা টেষ্টটো কৰিলোঁ। এতিয়া ৰিজাল্টটো আহিব বাকী আছে, নিগেটিভ নে পজিটিভ এইবিলাক মানুহ চববিলাকে ৰখি আছে টেষ্ট কৰি। আৰু যাৰ যাৰ ইয়াতে পজিটিভ হয় ডাইৰেক্ট কোৱাৰেণ্টাইন চেণ্টাৰত পঠাই দিয়ে, আৰু যাৰ যাৰ নিগেটিভ হয় তাকে মানে ভেকচিনটো দিবৰ কাৰণে দিয়ে আৰু। য়েছ, ফাইনেলি মোৰ ৰিজাল্টটো পালোঁ, মোৰ নিগেটিভ, থেংকছ গড। মই ভয় খাই আছিলোঁ মানে নিগেটিভ আহে নে পজিটিভ আহে। চ' এতিয়া মই ইয়াতে কাগজখন জমা দি ভেকচিনটো দিব লাগিব। ইয়াতেও লাইন ধৰিব লগা হৈছে, অলপ বেছি লাইন নহয় ইয়াতে, অলপ চলপ লাইন, কাৰণ যিকেইটা পজিটিভ হ'লে এইকেইটাকতো পঠাই দিয়ে ন। তো এতিয়া ইয়াৰ পিছত নেক্সট মই ভেকচিন দিব যাম। নাম মাতিব নেকি চাওক আৰু কি। আধা ঘণ্টা জিৰাব আৰু ৰাতি অলপ জ্বৰ বিষ হ'ব পাৰে, আৰু 3 মাহৰ পিছত চিকিৎসা ঠিক আছে। তো ফাইনেলি এতিয়া মোৰ ভেকচিন লোৱা হৈ গ'ল, আৰু এতিয়া মই ঘৰত গৈ সকলোবোৰ কথা পাতিম। আৰু আপোনালোকে কেতিয়া ভেকচিন এপ্লাই কৰিব সকলোবোৰ কথা ডিটেইলছত ক'ম, তো বলক তেতিয়াহ'লে। তো বন্ধুসকল, ফাইনেলি মই ভেকচিন দি আহিলোঁ, আৰু আজি মই ভেকচিন দি আহি এদিন হৈ গ'ল পূৰা। মানে যোনখিনি আপুনি আগৰ ভিডিঅ' দেখিলে, তো মই সেইদিনাখন ভিডিঅ' আছিলোঁ, তো আহি মোৰ ভিডিঅ' বনাব একেবাৰে মন নগ'ল। আৰু ভাবিলোঁ মোৰ বহুতখিনি কথা ক'ব আছে আপোনালোকক, তো ভালদৰে মই কথাটো পাতিম কেতিয়া আপুনি ভেকচিনটো এপ্লাই কৰিব। তো বহুতে ট্ৰাই কৰি আছে মানে পোৱা নাই ভেকচিনটোৰ কাৰণে, বহুতে ট্ৰাই মানে চেষ্টা কৰে আৰু। তো বহুতৰ মানে টাইমিংটো অলপ গণ্ডগোল হৈছে, সকলোবোৰ কথা কওক। আৰু মোৰ কালি ভেকচিন দিলোঁ, মই ভেকচিনটো দিওঁতে মোক নাৰ্ছগৰাকীয়ে কৈছিলে যে অলপ ৰাতি জ্বৰ উঠিব পাৰে। আৰু মই শুনিছোঁ বহুতৰ পৰা যিবিলাকে মানে ভেকচিন দিছে, তো মোৰ ঘৰৰ দেউতাও তো দিছে, তো দেউতাৰো অলপ জ্বৰ উঠিছিলে এনেকুৱা। তো ফাইনেলি মোৰো কালি মানে সন্ধিয়া আজি ৰাতিপুৱা অকণমান জ্বৰ উঠিলে, অলপ মানে অলপ বেছিকৈ জ্বৰ উঠিলে, কিন্তু বাট আজি অলপ টাইমৰ পিছতে জ্বৰটো মানে 2-4 ঘণ্টামান পিছত জ্বৰ মানে মোৰ জ্বৰটো অলপ কমিলে। তো জ্বৰটো কমতে মই একো টেবলেট চেবলেট নাখালোঁ। আৰু আপোনালোকে পেৰাচিটামল এনেকুৱা টেবলেটবোৰ ইউজ কৰিব পাৰে বা নকৰিলেও হয়, নকৰিলে ভাল। আৰু তাৰপিছত আৰু অলপমান মূৰৰ বিষ বা এনেকুৱা বিষ থাকে, তো বিষখিনি এদিনৰ ভিতৰত মানে কম নোহোৱা হৈ যায় আৰু, পিছত আৰু ভাল লাগে আৰু। অলপ মূৰ মানে দেহাটো বডিত অলপ যেনে মূৰত কিবা আছে, অলপ ভাৰী ভাৰী টাইপ লাগে, গধুৰ গধুৰ টাইপ লাগে। আৰু বহুতে কৈ আছিলে, মোৰ ফ্ৰেণ্ডবোৰেও কৈছিলে যে আমি শ্লটবোৰ নাপাওঁ, চব বুকিং হৈ যায়। তো মই এটা কথা কওঁ, আপোনালোকে 4টা বজাত আবেলি 4টা বজাৰ পৰা শ্লটবোৰ খালী মানে 5 মিনিটমানৰ কাৰণে আপুনি বুক হৈ যায়, আপোনাৰ 2টামান অলৰেডি কমপ্লিট বুকে হৈ যায় 5 মিনিটমানৰ ভিতৰত। তো আবেলি সদায় 4টা বজাত আপুনি ৰেডি হৈ থাকিব, ৰেজিষ্ট্ৰেশ্যনবোৰ আগতে কৰি আপুনি তেতিয়া আপুনি শ্লট বুক কৰিব পাৰিব। 4টা বজাত পূৰা ৰেডি হৈ থাকিব, তেতিয়াৰ পৰা আপুনি ৰিফ্ৰেছ কৰি থাকিব বাৰে বাৰে, তাতে আপুনি শ্লট পাই যাব। আৰু মই বেষ্ট এপটো আপুনি ৱেবছাইটটো দি আপোনাৰ কেপশ্যন মাৰিব লাগে, বহুত কিবাকিবি কৰিব লাগে। তো আপুনি আৰোগ্য সেতু এপটো ইউজ কৰিব, তাত আপুনি কেপশ্যন মাৰিব নালাগে, তাত আপুনি সোনকালে মানে বুক কৰিব পাৰিব এই ভেকচিনৰ কাৰণে।
তো বন্ধুসকল আজি কাৰণে ভিডিওটো ইমানে আছিল নিশ্চয় আপোনালোকে যদি এতিয়ালৈ ভেকচিন নাই লোৱা তেতিয়ালৈ লওক আৰু স্লটটো বুকিঙৰ টাইমটো কৈ দিলোঁ 4টা বজাত তো এতিয়াৰ পৰা 4টা বজাত পুৰা ৰেডি হৈ থাকক স্লট বুক কৰাৰ কাৰণে আৰু গেৰাণ্টি আছে আপোনালোকে পাব মই দুদিন এবাৰ কেনচেল কৰি আৰু এবাৰ ৰিচিডিউল কৰিলোঁ কিন্তু আৰু কিছুমানে কৈছে পোৱাই নাই তো মই নাজানো সিহঁতে টাইমটো কেতিয়া চায় তো এতিয়াৰ পৰা 4টা বজাত সদায় চাব আবেলি 4টা বজাত আপুনি স্লট পাবই পাব গেৰাণ্টি আৰু আজিৰ কাৰণে ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰক শ্বেয়াৰ কৰক আৰু আপোনালোকেও ভেকচিন ল'ব নাপাহৰিব বাই বাই।